so that the relation are defined in the set A of all polygons মানে A সেটটো আমাক কি দিছে এবাৰ লাষ্ট যেনেকৈ 12ত দিছিলে আমাক অল ট্ৰাইংগলছ তেনেকৈ এবাৰ অল পলিগনছৰ এটা সেট দি দিছে আৰু ৰিলেশ্যনটোত P1, P2 পলিগন দুটা সোমাব যদিহে হেভ সেম নাম্বাৰ অফ সাইডছ মানে দুটা পলিগনৰ নাম্বাৰ অফ সাইডছ কিমান হ'ব সেম হ'ব লাগিব মানে যদি এটা যদি ধৰি লওঁ 4টা বাহু আছে ইটোৰ 4টা বাহু থাকিব লাগিব তেতিয়াহে P1, P2 ৰিলেশ্যনটোত সোমাব তেতিয়াহ'লে ইয়াৰ সলিউশ্যনটো চাওঁ একজেক্ট একে দিছে না তোমালোকে সব এটা পেটাৰ্ণতে গৈ থাকে খালি এটা পেটাৰ্ণ যদি তোমালোকে ভালকৈ কৰি লোৱা অলপ যদি লজিকেলি ভাবা অংকবোৰ কৰিবলৈ ভালেই তোমালোকে ফাৰ্ষ্ট এতিয়া সলিউশ্যনটো চাওঁ A be the set of all polygons আমাক দি দিয়া আছিলে R ৰিলেশ্যনটো দি দিছে P1, P2 অৰ্ডাৰ পেয়াৰটো সোমাব যদিহে P1 আৰু P2 হেভ সেম নাম্বাৰ অফ সাইডছ যদি P1 আৰু P2ৰ নাম্বাৰ অফ সাইডছ সেম থাকে দেন আমি গম পাওঁ ৰিফ্লেক্সিভৰ কাৰণে এটা পলিগনছ আমি এই সেটটোত বিলং কৰে বুলি ধৰি লৈছোঁ তাহলে P1, P2 ৰিলেশ্যনটোত থাকিব অবভিয়াছলি থাকিব কাৰণ এটা পলিগন নিজে নিজৰ সমান সাইজে থাকিব যদি এটা পলিগন P1 লৈ লওঁ ইটো পলিগনো P1 তেতিয়াহ'লে দুটাৰে সাইজ সেমই হ'ব ইয়াৰো তিনিটা সাইজ লৈ লৈছোঁ ধৰি ইটো তিনিটা সাইডে হ'ব কাৰণ নিজে নিজৰ কি হ'ব পলিগনটো সেম সাইজে থাকিব সেইটো কাৰণে আমি লিখিছোঁ P1 and P2 হেভ সেম নাম্বাৰ অফ সাইজ P1 and P1 দুটা সেম নাম্বাৰ অফ সাইজ থাকিবৰ কাৰণে সেই ৰিলেশ্যন বিলং কৰিব তেল দেন R is reflexive Symmetric লেট ধৰি লৈছোঁ দুটা পলিগন আমি এই সেটটোত বিলং কৰে নাম দিছোঁ P1 আৰু P2 তাৰ P1 আৰু P2 যদি ৰিলেশ্যনত থাকে তাহলে কি কণ্ডিশ্যন স্যাটিসফাই কৰিব লাগিব P1 আৰু P2 হেভ সেম নাম্বাৰ অফ সাইজ তাৰ যদি P1 আৰু P2 যদি সাইজ সেম থাকে তাহলে P2 আৰু P1 ৰ সেট সেমে থাকিব ধৰি লৈছোঁ আমি এইটো 4টা বাহু থকা এটা পলিগন লৈ লৈছোঁ 4টা সাইড থকা পলিগন P1 ৰ 4টা সাইড থাকিব লাগিব P2 ৰ 4টা সাইড থাকিব লাগিব আৰু তাহলে P2 আৰু P2 ৰ 4টা সাইড থাকিব লাগিব P1 ৰ 4টা সাইড থাকিব জাস্ট উল্টাকৈ লিখিছোঁ P2 আৰু P1 ৰ 4টা সাইডে থাকিব হলনি হৈ যাব নি জাস্ট লুটিয়ালে হলনি নহয় না বুজি পালা না তাহলে P2 আৰু P1 ৰ যদি সেম সাইজ থাকে সেম নাম্বাৰ অফ সাইজ থাকে তেতিয়াহ'লে আমি কি লিখি দিব পাৰিম P2, P1 বিলংছ টু R এই তেতিয়াহ'লে চিমেট্ৰিকৰ কণ্ডিশ্যনটো স্যাটিসফাই কৰিলে দেন ট্ৰানজিটিভৰটো হ'ব ট্ৰানজিটিভৰটো তোমালোকে লজিকেলি ভাবিলে হ'ব P1, P2 যদি R ৰিলেশ্যনত থাকে P2, P3 যদি R ৰিলেশ্যনত থাকে তেতিয়াহ'লে কি হ'ব P1 আৰু P2 সেম নাম্বাৰ অফ সাইজ থাকিব লাগিব ধৰি লৈছোঁ এবাৰ আমি তিনিটা ট্ৰাইংগল এটা লৈছোঁ মানে তিনিটা সাইডৰ এটা পলিগন লৈ লৈছোঁ P1 ৰ যদি তিনিটা সাইড থাকে আৰু P2 ৰ তিনিটা সাইড থাকে তেতিয়াহ'লে সেই ৰিলেশ্যন বিলং কৰিব এতিয়া P1 আৰু P2 ধৰি লৈছোঁ P1 আৰু P2 দুটা সাইড সেম P1 ৰ তিনিটা সাইড আৰু P2 ৰ তিনিটা সাইড আমি কাৰণ কেলৈ গম পালোঁ কাৰণ এই ৰিলেশ্যনত বিলং কৰিছে তেতিয়াহ'লে আৰু P2 আৰু P3 দুটাৰে সেম নাম্বাৰ অফ সাইডছ আছে P2 আৰু P3 দুটাৰে সেম নাম্বাৰ অফ সাইডছ 1 2 3 1 2 3 তেতিয়াহ'লে P1 আৰু P3 দুটা সেম নাম্বাৰ অফ সাইজ আছে নে আছে কাৰণ ইয়াত তিনিটা সাইড ইয়াতো তিনিটা সাইড আমি লিখি দিছোঁ যে P1 and P3 হেভ সেম নাম্বাৰ অফ সাইডছ P1, P3 ৰিলেশ্যনত বিলং কৰিব দেন ই ট্ৰানজিটিভ কণ্ডিশ্যনটো স্যাটিসফাই কৰিছে আমি দেখিলোঁ যে এই ৰিলেশ্যনটো ৰিফ্লেক্সিভো হয় চিমেট্ৰিকো হয় ট্ৰানজিটিভো হয় তেতিয়াহ'লে সি এটা ইকুইভেলেন্স ৰিলেশ্যন বুলি ক'ব তাৰপিছত আমাক কি কৈছে নেক্সট পাৰ্ট এটা লগাই দিছে তোমালোকক what is the set of all elements in A related to the right angle triangle T is with sides A2 মানে আমাক কি কৈছে আমাক এনেকুৱা এটা পলিগনৰ সেট উলিয়াবলৈ কৈছে যিটো A সেটত থকা পলিগন A সেটতো ধেৰ পলিগন সোমাই আছে এইটো এটা পলিগনৰ সেট হয় তেতিয়াহ'লে আমাক এনেকুৱা এটা সেট উলিয়াবলৈ কৈছে যিটো A ট্ৰাইংগলৰ ৰিলেট কৰে এই ট্ৰাইংগলটোৰ এই পলিগনটোৰ লগত ৰিলেট কৰা এটা ট্ৰাইংগল বুলি কৈছে এই পলিগনটোৰ লগত ৰিলেট কৰা আমাক পলিগনটোৰ সেট উলিয়াবলৈ কৈছে তেতিয়াহ'লে আমি গম পাই গ'লোঁ আৰু কণ্ডিশ্যনটো কি হ'ব লাগিব এই পলিগনটোৰ লগত বা এই ট্ৰাইংগলটোৰ লগত ৰিলেট কৰিবলৈ হ'লে কণ্ডিশ্যনটো কি স্যাটিসফাই কৰিব লাগিব যিটো ইয়াৰ লগত ৰিলেট কৰিব তাৰো সেম নাম্বাৰ অফ সাইজ থাকিব লাগিব তেতিয়াহ'লে আমাকে ডাইৰেক্টলি কৈ দিয়া নাই যে ট্ৰাইংগল বুলি ক'লে বুজিব পাৰি যে ইয়াত কেইটা সাইড থাকিব তিনিটা সাইড তেতিয়াহ'লে আমি যিটো পলিগন ইয়াৰ লগত ৰিলেট কৰিব তাৰ কেইটা সাইড চাইব লাগিব তিনিটা সাইড চাইব লাগিব সেইটো কাৰণে সকলোবোৰ ট্ৰাইংগল এই ট্ৰাইংগল লগত ৰিলেট কৰিবই কেলে কাৰণ এই ট্ৰাইংগলটো সাইডছৰ মাপ যিয়ে হওক মেজাৰমেণ্ট যিয়ে হওক 3 4 5 যিয়ে হওক খালি ইয়াৰ আমাক এইবোৰ নালাগে নহয় ইয়াৰ সাইজ কিমান চেণ্টিমিটাৰ কি চেণ্টিমিটাৰ আমাক লাগে যে ইয়াত সাইজ কেইটা আছে ইয়াত সাইজ কেইটা আছে তিনিটা আছে তাহলে তিনিটা সাইড থকা সকলোবোৰ পলিগন ইয়াৰ লগত ৰিলেট কৰিব সেইটোৱে তোমালোকৰ সেট হ'ব তোমালোকে ইয়াৰ সলিউশ্যনটো চাই লোৱা দ্য সেট অফ অল এলিমেণ্টছ ইন এ ৰিলেটেড টু দ্য ট্ৰাইংগল T1 ৰ লগত ৰিলেট কৰা সকলোবোৰ পলিগনৰ যিটো সেট হ'ব এইটো কি হ'ব সেট অফ অল ট্ৰাইংগলছ ইন এ মানে এ সেটত থকা সকলোবোৰ ট্ৰাইংগল T1 ৰ লগত ৰিলেট কৰিব কাৰণ T1 এটা কি হয় ট্ৰাইংগলৰ সেম নাম্বাৰ অফ সাইডছ থাকে অ'কে দেন আমি 14 নম্বৰটোলৈ আহোঁ
14 নম্বৰ তোমালোক কোৱা হৈছে লেট এল বি দ্য ছেট অফ অল লাইন্স ইন এক্স ৱাই একজেক্ট এইকেইটা কুৱেশ্যন তোমালোকৰ most ইম্পৰ্টেণ্ট বহুত ইম্পৰ্টেণ্ট হয় এইকেইটা তোমালোকৰ AHSEC তোমালোকৰ যিটো আসাম বোৰ্ডৰ হাই ছেকেণ্ডেৰী এক্সাম তাৰ কাৰণে এইকেইটা বহুত ইম্পৰ্টেণ্ট 5 মাৰ্কছৰ কাৰণে যিকোনো এটা আহে মানে তোমালোকে দেখিছানে এইটো প্ৰি ফাইনেলত আহিছিলে এইটো কুৱেশ্যনো প্ৰি ফাইনেলত আহিছিলে এইটো কুৱেশ্যনো প্ৰি ফাইনেলত আহিছিলে মানে প্ৰি লিখি থৈ দিয়া আছে মই যেতিয়া এক্সাম দিছিলোঁ মানে তাহলে মানে গম পালা যে এইকেইটা কুৱেশ্যন বহুত ইম্পৰ্টেণ্ট আৰু একেটা মেথডতে গোটেইকেইটা কুৱেশ্যন কৰিব পৰা যায় চ' এইটো বহুত ইজি হয় লেট এল বি দ্য ছেট অফ অল লাইন্স ইন এক্স ৱাই প্লেন মানে এটা প্লেনত থকা সকলোবোৰ লাইনৰ এটা ছেট দি দিছে এল নাম দি দিছে একেই ইয়াত এটা ৰিলেশ্যন দি দিছে L1 আৰু L2 ৰিলেশ্যনত থাকিব যদিহে এটা আনটোৰ পেৰেলেল হয় মানে দুডাল লাইন এডাল লাইন L1 আৰু L2 ৰিলেশ্যনত থাকিব যদি সিহঁতি পেৰেলেল হয় মানে এইটো আনটোৰ পেৰেলেল হয় এনেকৈ কটাকটি এনেকৈ বেকাবেকি হ'লে নহ'ব মানে বুজি পাইছা মানে এই L1 লাইনটো এই L2 লাইনৰ পেৰেলেল হ'ব লাগিব তেতিয়াহে আমি কি বুলি ক'ম L1 আৰু L2 ৰিলেশ্যনটোত থাকিব তেতিয়াহ'লে আমাক ইয়াক ইকুইভেলেন্স ৰিলেশ্যন বুলি দেখাই দিবলৈ কৈছে এই ৰিলেশ্যনটোক অ'কে একজেক্ট একে আগৰটো লিখা এইটো ইকুইভেলেন্স ৰিলেশ্যন হ'ব কাৰণ আমি ধৰি লৈছোঁ ৰিলেশ্যনত L1 L ছেটটো বা বিলং কৰে যিকোনো এটা লাইন লৈ লৈছোঁ তেতিয়াহ'লে যদি নিজে লাইনডালে কি হয় হেৰি পেৰেলেলে হয় L1 লাইনডাল নিজৰ কি হয় পেৰেলেলে হয় সেইটো কাৰণে লিখিছোঁ L1, L1 ৰিলেশ্যন থাকিব কাৰণ কণ্ডিশ্যন ছেটিছফাই কৰিছে L1 পেৰেলেল L1 R ইজ ৰিফ্লেক্সিভ হৈ গ'ল অ'কে দেন আমি চিমেট্ৰিকলৈ আহোঁ L1, L2 দুডাল লাইন ধৰি লৈছোঁ দুডাল লাইন ৰিলেশ্যনটোত বিলং L ছেটৰ পৰা দুডাল লাইন লৈ লৈছোঁ L1 আৰু L2 তাৰ কণ্ডিশ্যন চিমেট্ৰিকৰ কাৰণে কি ধৰোঁ আমি L1, L2 ৰিলেশ্যনত আছে তেতিয়াহ'লে কি থাকিব লাগিব L2, L1 এক্সিষ্ট কৰিব লাগিব এতিয়া L1, L2 ৰিলেশ্যনত থাকিবলৈ হ'লে L1 আৰু L2 কি হ'ব লাগিব পেৰেলেল হ'ব লাগিব তেতিয়াহ'লে ই যদি ইয়াৰ পেৰেলেল তেতিয়াহ'লে ইও ইয়াৰে পেৰেলেল হ'ব L2 কাৰ পেৰেলেল হ'ব L1 পেৰেলেল সেইকাৰণে লিখিছোঁ যে L2 পেৰেলেল L1 বুজি পাইছানে ঠিক তেনেদৰে তোমালোকৰ ই কি ছেটিছফাই কৰিব L2, L1 ৰিলেশ্যনত থাকিব তেতিয়াহ'লে এই চিমেট্ৰিকৰ কণ্ডিশ্যনটো ছেটিছফাই কৰিব সেইকাৰণে R ইজ চিমেট্ৰিক দেন আমি ট্ৰানজিটিভলৈ আহোঁ ট্ৰানজিটিভত তিনিডাল লাইন আমি L ছেটটোৰ পৰা ধৰি লৈছোঁ তিনিডাল লাইন ধৰি লৈছোঁ এই তিনিডাল লাইন L1, L2, L3 তিনিডাল লাইন ছেটটোৰ পৰা লৈ লৈছোঁ এতিয়া L1, L2 ৰিলেশ্যনত আছে তেতিয়াহ'লে সেইটো এটা পেৰেলেল হ'ব লাগিব পেৰেলেল আছে L2, L3 ৰিলেশ্যনত আছে তেতিয়াহ'লে L2 আকৌ L3 পেৰেলেল হ'ব লাগিব তেতিয়াহ'লে ইয়াত লিখি দিছোঁ L1 পেৰেলেল L2 এণ্ড L2 পেৰেলেল L3 মানে এইটো বিলং কৰা মিনিং হৈছে এইটো এতিয়া ই যদি ইয়াৰ পেৰেলেল তেতিয়াহ'লে ই আৰু ই পেৰেলেল লিখা লাগিছে ই আৰু ই কি হ'ব লাগিব পেৰেলেল হ'বই লাগিব সেইকাৰণে লিখিছোঁ L1 পেৰেলেল L3 তেতিয়াহ'লে L1, L3 বিলংছ টু R দেন ই কি ছেটিছফাই কৰিব ট্ৰানজিটিভৰ কণ্ডিশ্যনটো ছেটিছফাই কৰিব R ইজ ইকুইভেলেন্স কাৰণ আমি গম পাই গ'লোঁ যে এই ৰিলেশ্যনটো আমি ৰিফ্লেক্সিভো দেখুৱাই দিলোঁ চিমেট্ৰিকো দেখুৱাই দিলোঁ এতিয়া ট্ৰানজিটিভো দেখুৱাই দিলোঁ সেইকাৰণে এই ৰিলেশ্যনটো আমি কি বুলি ক'ম ইকুইভেলেন্স ৰিলেশ্যন বুলি ক'ম তাৰপিছত তোমাক ইয়াৰ নেক্সট পাৰ্টটা লগাই দিছে যে 13 নম্বৰ কৰিছিলোঁ ন আমি দেন আমাৰ ইয়াত লগাই দিছে যে 14 নম্বৰ কৰি আছিলোঁ দেন আমাৰ লগাইছে চ' ডেট R ইজ এন ইকুইভেলেন্স ৰিলেশ্যন এইটো আমি প্ৰুফ কৰিলোঁ ফাইন দ্য ছেট অফ অল লাইন্স ৰিলেটেড টু দ্য লাইন এইটো মানে এই লাইনডালৰ লগত ৰিলেট কৰা সকলোবোৰ লাইনৰ ছেটটো উলিয়াবলৈ কৈছে এই লাইনডালৰ ৰিলেট কৰা এইডাল যিকোনো এটা লাইন ধৰি লোৱা আমি লাইনডালৰ ইকুৱেশ্যন কি জানো y = mx + c তাহলে আমাক যিকোনো এটা লাইন দি দিছে ধৰিছোঁ এনেকুৱা এটা লাইন দি দিছে আৰু mx মানে পজিটিভ y = 2x + 4 ইয়াৰ শ্লোপটো কি পজিটিভ কাৰণ 2 হয় এইটো m মানে কি আছিলে y = mx + c 2 পজিটিভ হ'লে লাইনডাল তেনেকৈ যিকোনো এটা লাইন ধৰি লৈছোঁ এনেকুৱা লাইন আৰু হোৱা নাই এইটো 4 to 4 এনেকৈ ইণ্টাৰচেক্ট কৰিব এইটো y ইণ্টাৰচেক্ট হয় মই এনেই আঁকি দিছোঁ এই লাইনডালৰ লগত ৰিলেট কৰা সকলোবোৰ লাইনৰ ছেটটো উলিয়াবলৈ কৈছে মানে এনেকুৱা এইটো কাৰণ ইয়াৰ লগত পেৰেলেল হ'লেই ৰিলেট কৰিব আমি এই লাইনডাল এই গোটেই লাইনবোৰৰ ছেটটো উলিয়াবলৈ কৈছে মানে এই লাইনডালৰ ৰিলেট কৰা সকলোবোৰ লাইনৰ ছেটটো উলিয়াবলৈ কৈছে এতিয়া আমি চাওঁ একদম ইজি এইটো আমি জানো তোমালোকে যদি ক্লাছ 10ত এডভান্স মেথছ লৈছিলা তাত আমি পাইছিলোঁ জাষ্ট এডাল লাইনৰ যদি আমি y ইণ্টাৰচেপ্টটো সলাই দিওঁ তেতিয়াহ'লে এটা আনটো পেৰেলেল হ'বই মানে মই যদি লিখোঁ 2x + 4 y = 2x + 4 ই y = 2x + 3 ই দুটাই সমান্তৰালে হ'ব ইও পেৰেলেল হ'ব এই লাইনডালো পেৰেলেল এই লাইনডাল এটা আনটো পেৰেলেল হ'ব কাৰণ কেলৈ জাষ্ট মই y ইণ্টাৰচেপ্টটো সলাই দিছোঁ বাকী চব যদি ছেম ৰাখোঁ জাষ্ট y ইণ্টাৰচেপ্টটো সলাই গৈ থাকোঁ তেতিয়াহ'লে আকৌ যদি আৰু এটা বেলেগ লিখা 100 লিখা 100 লিখা তেতিয়া সিও এইকেইটা লাইনৰ পেৰেলেল হ'ব জাষ্ট তোমালোকে যদি এইটো সলাই থাকা এইটো তোমালোকৰ ক্লাছ 10 বা ক্লাছ তোমালোকে 11তো পাইছিলা চাগে ষ্ট্ৰেট লাইন চেপ্টাৰটোত আমি যদি এটা লাইনৰ y ইণ্টাৰচেপ্টটো সলাই গৈ থাকোঁ তেতিয়াহ'লে লাইনকেইটা এটা আনটোৰ পেৰেলেল হয় তেতিয়াহ'লে আমি কি লিখিছোঁ এই লাইনডালৰ ৰিলেট কৰিব পৰা সকলোবোৰ লাইনডাল কি হ'ব L ইজ ৰিলেটেড টু
দ্য লাইন এটো মানে আমি ধৰি লৈছোঁ যে এল লাইনটো এ লাইনটোলৈ ৰিলেট কৰিব তাহলে এল লাইনটো এ লাইনটোলৈ ৰিলেট কৰিবলৈ হ'লে এল লাইনটো ইয়াৰ কি হ'ব লাগিব পেৰেলেল হ'ব লাগিব এল ইজ পেৰেলেল টু দ্য লাইন এটো তাহলে এল লাইনটো যদি এ লাইনটোৰ পেৰেলেল হয় মই ক'লোৱে আমি যদি এডাল লাইনৰ আমি যদি এডাল এল লাইনটো যদি এ লাইনটো যদি পেৰেলেল হয় তেতিয়াহ'লে এল লাইনটো এ কি হ'ব এল লাইনটো জাষ্ট আমি যদি এইটো সেইকাৰণে এইটো হলাই হলাই গৈ থাকিলে কি হ'ব সেই লাইনটো পেৰেলেলে হৈ গৈ থাকিব এ লাইনডাল আৰু এ লাইনডাল কি হ'ব পেৰেলেল হ'ব কাৰণ কেলৈ আমি জাষ্ট এই ৱাই ইণ্টাৰচেপ্টটো হলাইছোঁ আমি ৱাই ইণ্টাৰচেপ্ট যিয়ে দিওঁ 100 200 10 20 যি দিওঁ সি এই লাইনৰ পেৰেলেল হ'বই সেইকাৰণে আমি জাষ্ট কে দিছোঁ জেনেৰেলাইজ কৰি দিছোঁ মানে এনেকুৱা ধৰণৰ ইকুৱেশ্যন থকা লাইনবোৰ এই লাইনডালৰ লগত ৰিলেট কৰিব বুজি পাইছানে তোমালোকে যদি ইয়াত 10 লিখি দিয়া তেতিয়া এই মানে মান খাই যাব অকল সেই লাইনডালে এনেকুৱা বুজাব অকল সেই লাইনডালে এই লাইনডালৰ ৰিলেট কৰিব খালি আমি জানো যে আমি যিমানে এইটো হলাই হলাই গৈ থাকোঁ এইটোৰ লগত ৰিলেট কৰিবই কাৰণ ই আৰু ই কি হয় পেৰেলেল হয় সদায় ওকে দেন আমাৰ এক্সাৰচাইজ 1.1 লাষ্ট কুৱেশ্যন লাষ্ট নহয় লাষ্টৰ আগৰ 15 লেট আৰ বি দ্য ৰিলেশ্যন ইন দ্য ছেট আমাক আৰ দ্য ৰিলেশ্যন 1,2 3,4 এ ছেটটো পাই এ ছেটটোলৈকে ডিফাইন কৰিছে আৰু আৰ ৰিলেশ্যনটো এবাৰ দি দিছে আমাক তোমালোকে চাব পাৰা roster form whatever r relation to দিছে 1,2 2,2 1,1 4,4 1,3 3,3 3,2 choose the correct answer r basically ইয়াত মানে r reflexive হয়নে transitive হয়নে আৰু কি বুলি কয় symmetric হয়নে proof কৰিবলৈ গৈছে তোমালোকে ইয়াত দেখিবা যে r কি হয় r তোমালোকৰ অপচন বি টু কাৰেক্ট অপচন বি টু কাৰেক্ট কাৰণ কেলে r is reflexive এই ৰিলেশ্যনটো ৰিফ্লেক্সিভ ৰিলেশ্যন হ'ব কাৰণ কেলে 1,1 আছে 2,2 আছে 3,3 আছে 4,4 আছে ওকে এটা সিমেট্ৰিকো হ'ব ই ৰিফ্লেক্সিভ হ'ব ট্ৰানজিটিভ হ'ব বাট নট সিমেট্ৰিক ট্ৰানজিটিভ হ'ব কাৰণ 1,2 আছে 2,2 আছে তো 2 বাদ দি 1,2 হেয়ে হয় তেনে তোমালোকে চেক কৰি চাবা সকলোবোৰ সকলোবোৰ অৰ্ডাৰ পেয়াৰ কাৰণে চেক কৰি চাবা ই ট্ৰানজিটিভ হ'বই যেনিবা যিকোনো এটা ধৰি লোৱা ৰেণ্ডমলি 3,3 3D ষ্টাৰ্ট হোৱা ই আছে 3 গুচি গ'ল 3,2 আছে ইয়ে হয় বুজি পাইছানে এইটো ট্ৰানজিটিভ হ'ব খালি সিমেট্ৰিক নহয় কাৰণ কেলে 3,2 আছে 2,3 আছে জানো 3,2 আছে 2,3 আছে নাই সেইটো কাৰণে কি হ'ব সিমেট্ৰিক নহয় অপচন বি টু কাৰেক্ট তাহলে লেট আৰ তাৰপিছত আমি যাওঁ 16 নম্বৰ কুৱেশ্যনটোলৈ লেট আৰ বি দ্য ৰিলেশ্যন ইন দ্য ছেট এন গিভেন বাই আমাক আৰ ৰিলেশ্যন এটা দি দিছে এন নেচাৰেল নম্বৰ বা নেচাৰেল নম্বৰলৈকে ডিফাইন কৰিছে তাত এ কমা বি অৰ্ডাৰ পেয়াৰবোৰ সোমাব যদি এ ইকুৱেল বি মাইনাছ 2 আৰু বি 6তকৈ ডাঙৰ হ'ব লাগিব আমাক কণ্ডিশ্যন এইটো দি দিছে আৰু চুজ দ্য কাৰেক্ট এনচাৰ এতিয়া আমাক কৈছে এ কোনটো অৰ্ডাৰ পেয়াৰ ৰিলেশ্যনটোত থাকিব একো নাই জাষ্ট তোমালোকে ভেলুটো পাতি চালে হ'ল তোমালোকে যদি এ ভেলু মানে কিমান এ ভেলু মানে 6 বি ভেলু মানে 8 তেনেকৈ এ ভেলু 3 বি ভেলু 8 তোমালোকে এনেকৈ যদি এই কণ্ডিশ্যনটো পাতি চোৱা এ ইকুৱেল বি মাইনাছ 2 যোনটোৱে ছেটিছফাই কৰিব সেই অৰ্ডাৰ পেয়াৰটোৱে এই ৰিলেশ্যনটোত থাকিব হয়নে কাৰণ আমি জানো যদি সেই কণ্ডিশ্যনটো ছেটিছফাই নকৰে তেতিয়াহ'লে এই ৰিলেশ্যন থাকিব জানো নাথাকে কণ্ডিশ্যন আমাক দিয়ে দিছে তোমালোকে জাষ্ট এ মানে প্ৰথম ভেলুটো যেনেকৈ এক্স মানে প্ৰথম ছেকেণ্ড মানে ৱাই তেনেকৈ এ মানে প্ৰথম আৰু ৱাই মানে ছেকেণ্ডটো তেতিয়াহ'লে তোমালোকৰ চেক কৰি চাব পাৰা 2,4 কাৰণে চাব পাৰা 2,4 কাৰণে কণ্ডিশ্যন দিছিলে এ ইকুৱেল বি মাইনাছ 2 2,4 আৰু ইয়াত তোমালোকে কেইটামান বস্তু ডাইৰেক্ট এলিমিনেটে কৰিব পাৰিবা বি সদায় 6তকৈ ডাঙৰ হ'ব এইটো কণ্ডিশ্যন দিয়ে দিছে তেতিয়াহ'লে প্ৰথমটোতো গুচিয়ে গ'ল কাৰণ বিটো 6তকৈ কি সৰু তেতিয়াহ'লে প্ৰথমটো কৰিব লাভেই নাই ই ৰিলেশ্যনটো এক্সিষ্ট নকৰে তাৰপিছত এই তিনিটাৰ কাৰণে কৰিব লাগিব এই তিনিটাৰ কাৰণে ধৰি লৈছোঁ 3,8টো ধৰি লৈছোঁ 3,8 অৰ্ডাৰ পেয়াৰটো থাকিব নাথাকে ৰিলেশ্যনটো তাত 3 মানে এ আৰু 8 মানে বি অভিয়াছলি নাথাকে 8 মাইনাছ 2 6 3 আৰু 6 সমান হয় জানো নহয় ছেটিছফাই নাই কৰা নাথাকিব তাৰপিছত তোমালোকৰ কি থাকিব 6 থাকিব 6,8 এ অৰ্ডাৰ পেয়াৰ ৰিলেশ্যনত থাকিব কাৰণ কেলৈ 6 ইকুৱেল 8 মাইনাছ 2 মানে এ বি ইকুৱেল বি মাইনাছ 2 কণ্ডিশ্যনটো ছেটিছফাই কৰিব কৰিব কাৰণ 6 ইকুৱেল 8 মাইনাছ 2 কিমান 6 তেতিয়াহ'লে অপশ্যন নম্বৰ কিমান হ'ব চি অপশ্যন কাৰেক্ট আজি আমি ক্লাছ 12ৰ এক্সাৰচাইজ ৰিলেশ্যন এণ্ড ফাংচন নম্বৰ চেপ্টাৰটোৰ এক্সাৰচাইজ 1.1 কমপ্লিট কৰিলোঁ তোমালোকে চাই গৈ থাকিবা তোমালোকে এই ভিডিঅ'টো আজি এণ্ড হৈছে মানে 1.1 এক্সাৰচাইজটো মই ধুনীয়া এটা প্লে লিষ্ট বনাই দিম তোমালোকে তাত চাই তোমালোকৰ কৰ্চটো কমপ্লিট কৰিব পাৰিবা নেক্সট ভিডিঅ'ৰ পৰা আমি 1.2 ষ্টাৰ্ট কৰিম থেংক ইউ